হাই বন্ধু বান্ধৱীসকল, ওয়েলকাম জনাইছোঁ আলি মেডিচিন ইউটিউব চেনেলত। মই ফজলুল কৰিম। বন্ধুসকল, মই আজি আৰু এটা নতুন টপিক লৈ আপোনালোকৰ সন্মুখত আহিছোঁ। আজিৰ টপিকটো হ'ল এলেক্স চিৰাপ। এলেক্স চিৰাপৰ বিষয়ে আমি আজি আলোচনা কৰিম। এই চিৰাপটো কি কি বেমাৰত আমি খাব পাৰোঁ, ইয়াক খোৱাৰ নিয়ম কি, ইয়াৰ ছাইড ইফেক্ট কি, বা ইয়াক কিমান দামত পাম, সকলো তথ্য আমি আজি আলোচনা কৰিম। ভিডিঅ'খন আৰম্ভ কৰাৰ আগত সকলো বন্ধু বান্ধৱীক মই অনুৰোধ জনাইছোঁ, যিবোৰ বন্ধু বান্ধৱীয়ে নতুন নতুন মোৰ ভিডিঅ'খন চাই আছে নিশ্চয় ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কিয়নো নতুন নতুন ভিডিঅ' নতুন নতুন ঔষধৰ বিষয়ে আপোনালোকে জানিব পাৰিব। এইখিনি কৈ মই আজিৰ ভিডিঅ'খন আৰম্ভ কৰিব লৈছোঁ। বন্ধুসকল, এলেক্স চিৰাপ এইটো এটা কাহৰ চিৰাপ হয়। এই চিৰাপটো কোনটো কোম্পানী বনাইছে? এই চিৰাপটো বনাইছে গ্লেনমাৰ্ক ফাৰ্মাচিউটিকেলছ লিমিটেডে বনাইছে। গ্লেনমাৰ্ক কোম্পানীটো অত্যন্ত ভাল কোম্পানী হয়, বহুত পুৰণা কোম্পানী হয়। এতিয়া আমি জানিম এলেক্স কফ চিৰাপটো চুগাৰ ফ্ৰী হয়। এটা পজিটিভ আছে চুগাৰ ফ্ৰী। এইটো ডায়েবেটিছ পেচেণ্ট বা নৰ্মেল পেচেণ্ট সকলোৱে খাব পাৰে। ডায়েবেটিছ পেচেণ্টৰ বাবে অত্যন্ত ভাল চিৰাপ হয়। এতিয়া আমি জানিম এই চিৰাপটো কি কি কম্পজিশ্যনে বনোৱা হৈছে, কি কি মলিকুলাৰে বনোৱা হৈছে। এইটো তিনিটা কম্পজিশ্যন ইয়াতে দি আছে। ইয়াতে দি আছে ডেক্সট্ৰ'মেথাৰফেন, হাইড্ৰ'ব্ৰমাইড, ফিনিলিফ্ৰাইন, হাইড্ৰ'ক্ল'ৰাইড আৰু ক্ল'ৰফিনামাইড। এই তিনিটা কম্পজিশ্যনে এই চিৰাপটো বনোৱা হৈছে। ইয়াতে পাৰ 5 ml ডেক্সট্ৰ'মেথাৰফেন, হাইড্ৰ'ব্ৰমাইড দি আছে 10 mg, ফিনিলিফ্ৰাইন, হাইড্ৰ'ক্ল'ৰাইড দি আছে 5 mg আৰু ক্ল'ৰফিনামাইন 2 mg দি আছে পাৰ 5 ml। এই চিৰাপটো 100 ml আহে, 100 ml আহিব। এই চিৰাপটো বটলটো আপোনাৰ প্লাষ্টিকৰ বটলত আহে, কাঁচৰ বটলত নাহে। এই চিৰাপটোৰ বিষয়ে আমি আজি আলোচনা কৰিম। কি কি বেমাৰত বা কোনবোৰ পেচেণ্টক আমি দিব পাৰোঁ। বন্ধুসকল, এইটো এটা কাহৰ চিৰাপ হয়, অত্যন্ত ভাল চিৰাপ হয়। যিবোৰ পেচেণ্টৰ কাহৰ বিভিন্ন ধৰণৰ ঔষধ খাই আছে বা খালে ভাল পোৱা নাই, সেইবোৰ পেচেণ্টক এই এলেক্স চিৰাপটো আপোনালোকে খাব। কাহ কেনেকুৱা ধৰণৰ কাহ, যেনে আপোনাৰ গলটো খুচখুচাই আছে, খুজুতি হৈ আছে আৰু কাহটো ওলাই থাকে, শুকান কাহ বা বুকুটো জাম হৈ আছে, কাহটো ওলায় কিছুমানৰ নোলায়, এনেকুৱা প্ৰব্লেম পাই আছে, বা কাহতে গলটো বিষাই আছে, বুকুখন বিষাই আছে, বা নাকটো ব্লক হৈ আছে, চৰ্দি লাগিছে, সেইবোৰ ক্ষেত্ৰত আপুনি এই এলেক্স কফ চিৰাপটো আপুনি খাব পাৰে। এলেক্স কফ চিৰাপটো যদি আপুনি খায়, এইবোৰ প্ৰব্লেমবোৰ আপুনি ভাল পাব। বা কিছুমান মানুহৰ দেখা যায় ৰাতি হ'লে কাহটোৰ পৰিমাণ বেছি পায়, বা ৰাতিপুৱা কাহটোৰ পৰিমাণ বেছি দেখা যায়, কাহটো বেছি হয়, দিনত কাহ নাথাকে। সেই ক্ষেত্ৰত আপুনি এলেক্স কফ চিৰাপটো লওক। এলেক্স কফটো যদি আপুনি লয়, তেনেহ'লে আপুনি নিশ্চয় অতি সোনকালে আপুনি ভাল পাব। বন্ধুসকল, এই চিৰাপটো প্ৰেগনেঞ্চি মানুহেও খাব পাৰে, কিন্তু খোৱাৰ আগত বা যিকোনো পেচেণ্টে খোৱাৰ আগতে বা ডক্টৰৰ পৰামৰ্শ নিশ্চয় ল'ব। ডক্টৰৰ পৰামৰ্শ লৈ তাৰপিছত আপোনালোকে খাব। এতিয়া আমি জানিম এই চিৰাপটো খোৱাৰ নিয়ম কি বা কেনেদৰে আমি খাম। এই চিৰাপখন দিনত 3বাৰ খাব পাৰি। 10 ml কৰি দিনত 3বাৰ, দিনত 3বাৰ খোৱাৰ পিছত, অৰ্থাৎ ভাত খোৱাৰ বা ৰাতিপুৱা নাস্তা কৰাৰ পিছত আপুনি 2 চামুচ কৰি দিনত 3বাৰ খাব। এই চিৰাপটো খোৱাৰ পিছত আপুনি 15-20 মিনিটমান পানী নাখাব, কিয়নো পানী খালে ভালদৰে কাম নকৰে বা ৰেজাল্ট ভাল নহয়। গতিকে ঔষধ খোৱাৰ পিছত আপুনি 15-20 মিনিটমান পানী নাখাব। এতিয়া আমি জানিম এই চিৰাপটো আমি কিমান দামত পাম। বন্ধুসকল, এই চিৰাপটো 118 টকাত পাব। 118 rupees, 118 টকাত এই চিৰাপটো আপুনি পাব। এইটো জানুৱাৰী 2022 বনোৱা হয় আৰু ডিচেম্বৰ 2023 ইয়াৰ এক্সপায়াৰ হয়। গতিকে যিহেতু সময়ৰ লগে লগে দাম চেঞ্জ হৈ থাকে, বৰ্তমান আপুনি 118 টকাত পাব। আপুনি অনলাইন মাৰ্কেট বা অফলাইন মাৰ্কেট দুটা মাৰ্কেটতে আপুনি পাব। যাৰ যেনেকুৱা সুবিধা নিশ্চয় আপোনালোকে ল'ব পাৰে। বন্ধুসকল, এই চিৰাপটো ৰেজাল্ট অত্যন্ত ভাল হয়। আপোনালোকে যদি এনেকুৱা প্ৰব্লেম পাইছে, নিশ্চয় আপোনালোকে ল'ব। লোৱাৰ আগত এবাৰ ডক্টৰৰ পৰামৰ্শ নিশ্চয় ল'ব। এতিয়া আমি জানিম এই চিৰাপটো ছাইড ইফেক্ট কি, বা এই চিৰাপটো আপুনি যদি খোৱাৰ পিছত কিবা প্ৰব্লেম হ'ব পাৰে নেকি। নিশ্চয় এনেকুৱা ধৰণৰ আমি কোনো প্ৰব্লেম পোৱা নাই। যদি এই চিৰাপটো খোৱাৰ পিছত আপোনাৰ গাত এলাৰ্জিৰ প্ৰব্লেম দেখা পায়, বা বমি ভাৱ আহে, মূৰটো ঘূৰাই থাকে, বা ডিচেণ্ট্ৰিৰ প্ৰব্লেম দেখা পায়, বা যদি এই চিৰাপটো খোৱাৰ পিছত টোপনিটো বেছি লাগে বা কমজোৰ লাগে, এনেকুৱা যদি প্ৰব্লেম বেছি পায়, তেনেহ'লে এবাৰ ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ লৈ তাৰপিছত খাব। কিন্তু এই চিৰাপটো কফ চিৰাপটো যদি আপুনি পৰিমাণতকৈ বেছি খায়, তেতিয়া আপুনি গাটো কঁপি থাকে বা গাটো দুৰ্বল লগা বা টোপনি লগা এনেকুৱা প্ৰব্লেম পোৱা যায়। গতিকে আপোনালোকে ঔষধখন খোৱাৰ আগত এবাৰ ডক্টৰৰ পৰামৰ্শ লৈ বা ডক্টৰ যি অনুপাতে খাবলৈ দিয়ে, সেই অনুপাতে আপুনি এই চিৰাপটোখন খাব। বন্ধুসকল, এই চিৰাপটো
বিষয়ে যদি আৰু আপোনালোকে কিবা জানিবলগীয়া আছে নিশ্চয় কমেণ্ট বক্সত কমেণ্টছ কৰিব ছাবস্ক্ৰাইব আৰু লাইক কৰিবলৈ নাপাহৰিব এইখিনি কৈ আজিৰ ভিডিঅ'খন মই শেষ কৰিব লৈছোঁ থেংক ইউ ধন্যবাদ